हेलो एवरीवन की खबर आपनालोक सकलोरे निश्चय ভাল সবিতা কিচেন এন্ড ব্লগৰ অন্য এটি ভিডিওলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালো আশা কৰিছো ভিডিওটো চাই আপোনালোকে ভাল পাব আজি মই আপোনালোকক দেখুৱাম নৰহিংৰ পাতিৰে মাছৰ জোল ইয়াত মই লৈছো মাছ 5 পিস আৰু এমেনে নৰহিংৰ পাত এমুঠি আমার ঘরে হয় আর আলু দুটা এনেক ফালি লো পিঁয়াজ এটা ডর আকার আদা নহরু আর কেঁচা জলকীয়া তিন চারিটা গোটেখিন আমি ভালদরে পেস্ট করে লম আর আলু দুটা বইল করে লম আর এপিনে মানে কেরাহী এখন গরম বলে দিছো মাছখিন ফ্রাই করে লম কেরাহী গরম হয়ে গেল ইয়ার মানে তিন চামচমান মিঠা তেল দিম তেলখিনি অকণমান গৰম হ'বলৈ দিছোঁ তেল গৰম হৈছে এতিয়া মই মাছখিনি ফ্ৰাই কৰি ল'ম গোটেইখিনি মাছ মই ফ্ৰাই কৰি ল'লোঁ আৰু এই একেখন কেৰাহীতে এতিয়া মই সেইখিনি তেল আছিলে আর ইয়াতে মই তেজপাত এখিলা আর শুকান জলকীয়া এটা আর অকনমান পাঁচফোড়ন দি দিছো আর এটা দি দিম মই পেঁয়াজর পেস্টখিনি আদা নহরু পেস্ট জলকীয়া গোটেইখিনি এটা মই অকনমান ভাজি লম সোৱাদ অনুসৰি নিমখ এচামুচ হালধি গুড়ি এচামুচ আৰু দিম জিৰা পাউডাৰ এচামুচ এইখিনি এতিয়া ভালদৰে লৰাই লৈছোঁ আৰু এইখিনি ভজা হৈ গৈছে ইয়াত মই এতিয়া বইল কৰি লোৱা আলু দুটা দি দিম এইখিনি ভালদৰে ভাঙি লৈছোঁ যাতে আঞ্জাখন অকণমান গোটা গোটা হৈ যায় প্রায় দুই মিনিটমান ঢাকনি মারি থাকি দুই তিন মিনিট পিছত ধুনিয়া এইখানে ভজা হয়ে গেছে আর ইয়াতিয়া মানে নরসিংহর যেখানে রস উলিয়াই লৈছিলোঁ পাত্রত মই ইয়ারে সিঠাখিনি লওয়া নাই পানিখিনি দি দিলোঁ জোখমতে এতিয়া মই পানি দি দিম ইয়াত আর ওইখানে উতল দিবলৈ মই 5-6 মিনিট ঢাকনি মারি থৈ দিলোঁ 5-6 মিনিট পিছত চাওঁ এনেকৈ উতলি আহিছে আৰু ইয়াত যেতিয়া মই ফ্ৰাই কৰি লোৱা মাছখিনি দি দিম আৰু এইখিনি উতলিবলৈ 5-6 মিনিট ঢাকনি মাৰি থৈ দিম পাঁচ ছয় মিনিট উতলার পিছত খুব ধুনিয়াকৈ আঞ্জাখন রেডি হৈ গ'ল আৰু এতিয়া মই গেছটো অফ কৰি দিলোঁ দেখাত খুব ধুনিয়া হৈছে কালারটো আৰু খাবলৈ এই আঞ্জাখন বহুত টেস্টি হয় আৰু পেটৰ কাৰণেও বহুত উপকাৰী হয় আপোনালোকে বিচাৰিলে ইয়াৰ লগত দুটামান ভেদাইলতা পাতো দিব পাৰে সঁচাকৈ খুব ভাল হয় পেটৰ কাৰণে আৰু সৰু ল'ৰা ছোৱালীৰ কাৰণেও বিশেষকৈ বহুত ভাল হয় আৰু আপোনালোকে নিশ্চয় খাই পাইছে যদি খোৱা নাই এনেকুৱাকৈ খাই চাবচোন আৰু খাই কেনেকুৱা পায় কমেণ্টত জনাব প্লিজ ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে যদি এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ